অসমবাসীর হার্টথ্রব জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিন উদযাপন কৰা হল জুবিন গাৰ্গৰ গৃহ জিলা যোৰহাটৰ CDSA ফিল্ডত। হাজাৰ হাজাৰ জুবিন অনুৰাগীয়ে ভৰি পৰিল যোৰহাটৰ CDSA ফিল্ড। ন পুৰণি অভিনেতা অভিনেত্ৰী তথা কণ্ঠশিল্পী বিভিন্ন কলা কৌশলীয়ে যোৰহাটত উদযাপন কৰা হল জুবিনৰ 50 বছৰীয়া জন্মদিন। জুবিনে কৈ গ'ল যোৰহাটত পাৰ কৰা কলেজীয়া দিনবোৰৰ কথা। মঞ্চত দেখা গ'ল জুবিন, নীল আকাশ আৰু মন্তুমণিক একেলগে। নীল আকাশৰ জনপ্ৰিয় গীত মাছলৈ গৈছিলোঁ গীতটি গালে তিনিওজনে একেলগে। আহকচোন শুনো তিনিওজনৰ কণ্ঠত জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশৰ জনপ্ৰিয় গীত মাছলৈ গৈছিলোঁ আৰু উপভোগ কৰোঁ যোৰহাটৰ পৰা জুবিনৰ জন্মদিনৰ উদযাপন কৰা কেইটামান ভাল লগা মুহূৰ্ত। প্ৰথম কথা নিজৰ ঠাই, নিজৰ জেগা, মোৰ মাৰ জেগা, মোৰ দেউতাৰ জেগা, মোৰ দেউতাৰ ঘৰ জাজিক, মাৰ ঘৰ ইয়াত যোৰহাট। চ' মই যোৰহাটৰ ইয়াতে পঢ়া, জে ভি কলেজৰ পৰা ওলাই গৈছিলো। কি কৰিলো নাজানো, ভাল কামে কৰিছো চাগে, সেইকাৰণে আপোনালোকে মৰম কৰিছে, ভাল পাইছে আৰু সকলোকে ধন্যবাদ জনাইছো পঢ়াৰ কাৰণে, আজি লগত থকাৰ কাৰণে। আজি amazing cake, it looks so delicious. I want to hear.